দেশজুৰি কোভিডৰ বিস্ফোৰণ আহিল তৃতীয় ঢৌ ক্ৰমাৎ যেন অপ্ৰতিৰোধ্য হৈ পৰিছে কোভিড দেশজুৰি এতিয়া কোভিডৰ সন্ত্ৰাস নিতৌ ন ন ৰূপত সন্ত্ৰাস চলাইছে মহামাৰী কোভিডে ইতিমধ্যে দেশত আৰম্ভ হৈছে কোভিডৰ তৃতীয় ঢৌ সমান্তৰালভাৱে কোভিডৰ নতুন প্ৰকাৰ অমিক্ৰনৰ সংক্ৰমণক লৈ আতংকিত দেশবাসী ইতিমধ্যে বিভিন্ন ৰাজ্যত বলবৎ কৰা হৈছে মিনি লকডাউন এটাৰ পাছত এটাকৈ কোভিডে সলনি কৰিছে ৰূপ যাৰ বাবে এতিয়া আতংকিত হৈ পৰিছে দেশবাসী যাৰ পৰিপ্ৰেক্ষিতত কেইবাখনো ৰাজ্যই গ্ৰহণ কৰিছে বিশেষ ব্যৱস্থা আৰোপ কৰিছে নৈশ সান্ধ্য আইন বন্ধ হৈ পৰিছে শিক্ষা প্ৰতিষ্ঠান কোভিডৰ লগতে অমিক্ৰনৰ সন্ত্ৰাস ৰোধিবৰ বাবে কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰিছে বিশেষ ব্যৱস্থা দেশত আৰম্ভ কৰা হৈছে 15ৰ পৰা 18 বছৰ বয়সীয়াৰ ভেকচিনেশ্যনৰ প্ৰক্ৰিয়া অসমতো আৰম্ভ হৈছে 15ৰ পৰা 18 বছৰ বয়সীয়াৰ ভেকচিনেশ্যন সমগ্ৰ দেশৰ লগতে অসমতো আৰম্ভ হ'ল 15ৰ পৰা 18 বছৰ বয়সৰ কিশোৰ কিশোৰীক ভেকচিন প্ৰদান প্ৰক্ৰিয়া 60 দিনৰ ভিতৰত দুয়ো পালি ভেকচিন দিয়াৰ লক্ষ্য স্বাস্থ্য বিভাগৰ সমগ্ৰ ৰাজ্যৰ সমান্তৰালকৈ মাজুলীতো কিশোৰ কিশোৰীসকলক প্ৰদান কৰা হয় কোভিড ভেকচিন মাজুলী মহাবিদ্যালয়ত মঙলবাৰে জিলা প্ৰশাসনৰ উদ্যোগত অনুষ্ঠিত হয় কোভিড ভেকচিন প্ৰদান কাৰ্যসূচী আজি প্ৰায় 8:30 বজাৰ পৰা ইয়াত ভেকচিনৰ কাৰ্যসূচী আৰম্ভ হৈছে আৰু এতিয়ালৈকে প্ৰায় শতাধিক ছাত্ৰ ছাত্ৰীয়ে ভেকচিন গ্ৰহণ কৰিছে মঙলদৈ নগৰ বালিকা উচ্চ মাধ্যমিক বিদ্যালয়ত মঙলবাৰে ভেকচিন প্ৰদান কাৰ্যসূচীত স্বতঃস্ফূৰ্তভাৱে ভেকচিন গ্ৰহণ কৰে শিক্ষাৰ্থীসকলে বিশেষকৈ আমাৰ স্কুলৰ ছাত্ৰীসকলে আজি ভেকচিন ল'বলৈ আহিছে আৰু আজি আমি দেখিছোঁ ছাত্ৰীসকলে আগ্ৰহটো খুব বেছি তেওঁলোক ইমান দিন ভয় খাই আছিল যে আমাৰো কোভিড হয় নেকি কাৰণ তেওঁলোকে ভেকচিন পোৱা নাছিল কিন্তু তেওঁলোকে যেতিয়া ভেকচিনটো দিব বুলি চৰকাৰে ঘোষণা কৰিলে খুব আনন্দিত হৈছে আৰু আজি প্ৰায় ছোৱালীখিনিয়ে আগ্ৰহে ওলাই আহিছে আনহাতে পাৰ্বত্য জিলা পশ্চিম কাৰ্বি আংলঙতো 15ৰ পৰা 18 বছৰ বয়সৰ শিক্ষাৰ্থীক কোভিড প্ৰতিষেধক দিয়াৰ শুভাৰম্ভণি কৰা হয় হামৰেণ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয় প্ৰাংগণত অনুষ্ঠিত উদ্বোধনী অনুষ্ঠানত জিলা প্ৰশাসন আৰু জিলা স্বাস্থ্য বিভাগৰ বিষয়ববীয়া উপস্থিত থাকি শিক্ষাৰ্থীসকলক কোভিড প্ৰতিষেধক গ্ৰহণৰ সন্দৰ্ভত সজাগতা প্ৰদান কৰে সমগ্ৰ অসমৰ লগতে আজি আমাৰ পশ্চিম কাৰ্বি আংলং জিলাৰ আমি আমাৰ হামৰেণ গভ হায়াৰ ছেকেণ্ডেৰী স্কুলত আজি আমি 15ৰ পৰা 18 বছৰ বয়সৰ ল'ৰা ছোৱালীবিলাকক আমি কোভিড ভেকচিনেশ্যন আজি আমি আৰম্ভ কৰিছোঁ এতিয়া বৰ্তমানলৈকে আমাৰ গোটেই মাইক্ৰ'প্লেনখিনি আহি পোৱা নাই তথাপি আমি এষ্টিমেটেড আমি 20ৰ পৰা 25 হাজাৰ ল'ৰা ছোৱালী আমি আশা কৰিছোঁ এনেদৰে এতিয়া ৰাজ্যৰ জিলাই জিলাই আৰম্ভ হৈছে 15ৰ পৰা 18 বছৰ বয়সৰ কিশোৰ কিশোৰীক ভেকচিন প্ৰদান প্ৰক্ৰিয়া অহা 60 দিনৰ ভিতৰত শিক্ষাৰ্থীসকলক দুয়ো পালি ভেকচিন প্ৰদান প্ৰক্ৰিয়া সম্পূৰ্ণ কৰাৰ লক্ষ্য নিৰ্ধাৰণ কৰিছে স্বাস্থ্য বিভাগে ব্যুৰো ৰিপৰ্ট ঈশান নিউজ